So guys, আপোনালোকে যদি ভিডিওটো থাম্বনেল আৰু টাইটেল চাই আপুনি ভিডিওটো ক্লিক কৰিছে তেতিয়ালে ভিডিওটো আপোনাক সম্পূৰ্ণকৈ চাওক কাৰণ আজি মই আপোনালোকৰ কাৰণে এনেকুৱা এটা ইন্টাৰেষ্টিং ভিডিও লৈ আহিছো যিটো চাই আপোনালোকে ইয়াৰ পৰা বহুতো কাম শিকিব পাৰিব যৰ পৰা আপোনালোকে এজন প্ৰফেশনাল ইউটিউবাৰো হ'ব পাৰিব ঠিক আছে কিন্তু ভিডিওটো মই আপোনাক ধুনীয়াকৈ দেখাম কি কৰিব লাগিব আজি মই আপোনালোকৰ কাৰণে এনেকুৱা এটা কপি পেস্ট চেনেলৰ আইডিয়া লৈ আহিছো যিটো চেনেলৰ কোনো আজিলৈকে কম্পিটিশন হোৱা নাই ঠিক আছে একদম নতুনকৈ আহিছে আৰু কি ধৰণৰ আপোনালোকে ভিডিও বনাব লাগিব আৰু সেই ভিডিওবিলাক কোড কেনেকৈ পাব কেনেকৈ আপোনালোকে ক্ৰিয়েট কৰিব লাগিব গুটেখিনি প্ৰসেছটো মই আপোনাক দেখাম আৰু আজি যেটো মই ভিডিও দেখাম সেই ভিডিও কিটা হয়তো আপোনালোকে খুব কমে দেখিছে YouTube Facebook Instagramত খুব কমে দেখিছে আজি মই এনেকুৱা এটা শৰ্ট চেনেলৰ আইডিয়া লৈ আহিছো যেটো কপি পেস্ট চেনেল হয় হেতু আপোনালোকে USA বা ইন্ডিয়ান বুলিবলে নাই আপোনালোকে সকলো জায়গাত আপুনি ব্যৱহাৰ কৰিব পাৰিব আপোনালোকে যদি ভয়েস দিব বিচাৰে তেতিয়া ভয়েস দিও আপোনালোকে বনাব পাৰিব যদি ভয়েস নিদিয়াকো দিম বুলি ভাবিছে তেতিয়া ভয়েস নিদিয়াকো আপোনালোকে আপলোড কৰিব পাৰিব কিন্তু 110% গ্যাৰান্টি দি কৈছো যে আপোনাৰ চেনেলটো মনিটাইজ হ'বই ঠিক আছে কিন্তু মই যেনেকৈ শিকাম আপোনালোকে তেনেকৈ কৰিব লাগিব গুটেখিনি কাম আপোনাক মই ধুনীয়াকৈ ভালদৰে শিকাম বৰ বেছি কাম নহয় মাত্ৰ 5 মিনিটৰ কাম ঠিক আছে ভিডিওটো আপোনালোকে সম্পূৰ্ণকৈ চাই যাওক তেনে বন্ধুসকল আজি ভিডিওটো মই আপোনাক ক'বলৈ গৈ আছো আপোনালোকৰ যিকোনো এনিমেল বা ফুডছ বা যিকোনো বস্তুৰ লগত মানে দুটা বস্তু একেলগত মেচ কৰি দিলে কেনেকুৱা হয় ঠিক আছে আপোনালোকে হয়তো কৈ দিলে বুজি নাপাব ভালকৈ আপোনালোকে এই ভিডিও ক্লিপছটো প্ৰথমতে এবাৰ চাই লওক এই ভিডিও ক্লিপছ দুটা এবাৰ চাই লওক ঠিক আছে আপোনালোকে ভিডিও ক্লিপ ভিডিওটা চালে কেনেকুৱা পাইছে এনেকুৱা ধৰণৰ আপোনালোকে ভিডিও কোড কেনেকৈ পাব কোৰ পৰা আপোনালোকে ডাউনলোড কৰিব লাগিব কেনেকৈ আপোনালোকে এডিটিং কৰিব লাগিব কেনেকৈ আপোনালোকে ইউটিউবত আপলোড কৰিব লাগিব গুটেখিনি ভিডিওটো মই আপোনাক দেখাম ঠিক আছে হয়তো ভিডিওটো অকমান দীঘলীয়া হ'ব পাৰে খুব বেছি 10 বা 15 মিনিটৰ ভিডিও হ'ব পাৰে গতিকে ভিডিওটো আপোনালোকে সম্পূৰ্ণকৈ চাই যাওক ঠিক আছে আৰু ভিডিওটো যদি আপোনালোকে সম্পূৰ্ণকৈ চাই যায় তেতিয়া আপোনালোকে এজন ভাল ইউটিউবাৰ হ'ব পাৰিব এজন প্ৰফেশনাল ইউটিউবাৰ হ'ব পাৰিব আৰু ইউটিউবৰ পৰা আপোনালোকে উপাৰ্জন কৰিব পাৰিব যদি আপোনালোকে এনেই লোকৰ ৰিল চাই লোকৰ ভিডিও চাই আপোনালোকে টাইম পাছ কৰি আছে তেতিয়াহলে ভাই বাদ দিয়া এইবিলাক এতিয়াৰ পৰা নিজৰ কন্টেন্ট ক্ৰিয়েট কৰা আৰু মই আপোনাক নকওঁ যে আপোনালোকে ইমান টকা আপোনালোকে মাহেকত পাব সেইটো আপোনাৰ নিজৰ ওপৰত ডিপেন্ড কৰিব আপোনাৰ টেলেন্ট কিমান আপোনাৰ কেপাসিটি কিমান আপুনি কিমান আপোনাৰ ক্ৰিয়েটিভিটি কিমান আপুনি কি জানে তো সেইখিনি আপোনাৰ নিজৰ ওপৰত ডিপেন্ড কৰিব আপুনি যিমান ভালকৈ কাম কৰিব কিমান ভালকৈ আপোনাৰ উপাৰ্জনো ভাল হ'ব ঠিক আছে যিকোনো কাম আপোনালোকে যদি ভালৰে মন দি পিনে কৰে তেতিয়া আপুনি সেই কামত এদিন নহয় এদিন সাকসেস হ'বই এই কথাষাৰ সদায় মনত ৰাখিব সো নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছো মোৰ নতুন এটি ভিডিঅলৈ আৰু আপোনালোকে চাই আছে মোৰ YouTube চেনেল ৰাহুল অনলাইন টেকনিক্যাল তেনে বন্ধুসকল বেছি দেৰি নকৰি আহকচোন আমি আজিৰ ভিডিওটো আৰম্ভ কৰো বন্ধুসকল আজিৰ ভিডিওটো মই আপোনাক যেটো কপি পেস্ট চেনেলৰ আইডিয়া লৈ আহিছো সেইটো এটা খুব এটা ইন্টাৰেষ্টিং ভিডিও হ'বলৈ গৈছে আৰু যেটো ভিডিও মই আপোনাক দেখাম যিখিনি ভিডিও আপোনালোকে ইউটিউবত আপলোড কৰিব লাগে বা ইনষ্টাগ্ৰামত আপলোড কৰিব লাগে এণ্ড ফেচবুকত আপলোড কৰিব লাগে সেই শৰ্ট ভিডিও বিলাকৰ কোনো এতিয়ালৈকে কম্পিটিশন হোৱা নাই আৰু সকলোৱে নাজানে ঠিক আছে কিন্তু মই আজি আপোনাক ডাইৰেক্টলি শিকাই দিম কেনেকৈ আপোনালোকে কি কৰিব লাগে আৰু তেনেকুৱা ধৰণৰ ভিডিও যদি আপোনালোকে ইনষ্টাগ্ৰাম ফেচবুক আৰু ইউটিউবত যদি আপলোড কৰে আপোনালোকে এক ৰাতিৰ ভিডিওতে আপোনাৰ মিলিয়নছৰ ওপৰত ভিউজ আহিব সেইটো 100% গ্যাৰান্টি কিন্তু প্ৰসেছখিনি মই যেনেকৈ দেখাম তেনেকৈ আপোনালোকে কৰিব লাগিব কিন্তু আপুনি নিজৰ মতে যদি আপুনি কিছুমান কাম কৰে বা আপোনাৰ যদি জিটিকে যদি ভিডিওটো আপলোড কৰি দিয়ে তেতিয়ালে আপোনালোকৰ তাত কোনো ভিউজ নাহে কোনো একো নাহে ঠিক আছে পিছত আপোনালোকে মোক কমেন্ট কৰিলে নহব যে এনেকুৱা হৈছে তেনেকুৱা হৈছে আপোনালোক মই যেনেকৈ দেখাম লাইভ তেনেকৈ আপোনালোকে একদম A to Z কৰি যাব ঠিক আছে তো এতিয়া আপোনালোকে প্ৰথমত কি কৰিব লাগিব এনেকুৱা ধৰণৰ আপুনি ভিডিও কোড পাব কেনেকৈ উলিয়াব লাগিব ঠিক আছে তো প্ৰথমতে আপোনালোকে এটা এপ ডাউনলোড কৰিব লাগিব ঠিক আছে আপুনি গুগল প্লে ষ্টৰত যাব তাত গৈ আপোনালোকে সাৰ্চ বাৰত গৈ সাৰ্চ কৰক Pinterest বুলি ঠিক আছে Pinterest বুলি আপোনালোকে সাৰ্চ কৰিব মই দেখাই দিছো আৰু Pinterest এপটো আপোনাৰ এনেকুৱা ধৰণৰ হ'ব আপোনালোকে এই এপটো ধুনীয়াকৈ ডাউনলোড কৰি দিব আৰু যেটো আপোনাৰ 100% ফ্ৰী হয় যত আপোনালোকে 1 টকা খৰচ কৰিব নালাগে ঠিক আছে আৰু এই এপটো ওপৰত অলৰেডি মই বহুতো ভিডিও বনাই থৈছো আৰু এই এপটোৰ পৰা বহুতো কাম আপোনালোকে কৰিব পাৰিব যৰ পৰা আপোনালোকে না কপিৰাইট ক্লেম আহিব না কপিৰাইট ষ্ট্ৰাইক আহিব না ৰিউজ কন্টেন্ট আহিব না একো নাই একোৱে নাহে জাস্ট আপোনাৰ চেনেল 100% মনিটাইজ হ'বই ঠিক আছে তো আপোনালোকে এই এপটো যেতিয়া আপোনালোকে ডাউনলোড কৰাৰ পিছত আপোনালোকে অলপ লগইন কৰিব লাগিব আছে লগইন কৰি পিনে আপোনালোকে ওপেন কৰিব ঠিক আছে মই ডাইৰেক্টলি ওপেন কৰি দিছো আৰু ওপেন কৰি মই আপোনালোকে ইয়াত এটা দেখাম আৰু যিকিটা ভিডিওস মই আপোনালোকে দেখাম সেইকিটা ভিডিও আপোনালোকে কৰ পৰা পাব মোৰ ভিডিও যদি আপোনালোকে ডেসক্ৰিপচনত যায় মই ভিডিও কিটাৰ প্ৰফাইল কিটাৰ লিংক কিটা দি দিম তাৰ পৰা গৈ আপোনালোকে কি কৰিব লাগিব ভিডিও কিটা
ডাউনলোড কৰিব লাগিব বা তাৰ পৰা গৈ আপুনি ডাইৰেক্টলি এই ভিডিঅ'বিলাক পাবগে ঠিক আছে কাৰণ ইয়াত আপোনাক তেনেকুৱা সাৰ্চ কৰিবলৈ তেনেকুৱা একো নাই আৰু সাৰ্চ কৰিবলগীয়া হলে আপোনাক যদি চাই মই আপোনাক এইটো এটা ভিডিঅ' দেখাই দিছো ইয়াত আপুনি চাওক ভিডিঅ'টো আপুনি যদি ভালকৈ চাই মই আপোনাক প্ৰথমৰ পৰা দেখাইছো ইয়াত আপোনালোকে কি বুজি পাইছে এটা কথা আপোনালোকে চাওক এইটো হৈছে ডাইনাছৰ আৰু এইটো হৈছে হাতী ঠিক আছে এণ্ড এলিফেণ্ট আৰু ডাইনাছৰ যদি প্লাছ কৰি দিয়া হয় কেনেকুৱা হ'ব সেইটো আপোনালোকে ৰিজাল্টটো চাই লওক ঠিক আছে আৰু চাওক হাতী আৰু এলিফেণ্টক যেতিয়া প্লাছ কৰি দিয়া হৈছে তেতিয়া আপোনালোকৰ এনেকুৱা এটা পেজ আহিছে তাৰপিছত আকৌ ডাইনাছৰ আৰু যদি হেৰি কেনেকুৱা প্লাছ কৰি দিয়া হয় এনেকুৱা হ'ব তো ঠিক এইবিলাকৰ আপোনালোকে এক্সপ্লেইন দিব লাগে নহয় বা আপোনালোকে ইয়াত ভইচ ওভাৰ দিব পাৰে যে এইটো বস্তু প্লাছ কৰিলে এনেকুৱা হয় বা সেইটো বস্তু প্লাছ কৰিলে তেনেকুৱা হয় ঠিক আছে তো এইবিলাক সকলোবিলাক AI কন্টেন্ট হয় ঠিক আছে AI ৰ জৰিয়তে এইবিলাক বনোৱা হয় আৰু ইয়াৰ পৰা আপুনি ফ্ৰীলি ডাউনলোড কৰিব পাৰিব আপুনি যেতিয়া হোম পেজত যাব হোম পেজত যোৱাৰ পিছত আপোনালোকৰ ইয়াত তেনেকুৱা যাব মই এইকেইটা গোটেইকেইটাৰ প্ৰফাইল লিংক মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিছো আপুনি তাৰ পৰা গৈ লৈ লও এই পেজ গিটালে ডাইৰেক্ট আহি যাব কিন্তু আপুনি Pinterest এপছটো ডাউনলোড কৰি ল'ব লাগিব ভিডিঅ' এটা পাব যে আপোনাৰ কন্টেন্ট শেষ হ'ব তেনেকুৱা নহয় আপোনাৰ অহৰহ ভিডিঅ' পাই যাব ঠিক আছে মই আৰু এটা আপোনাক মই দেখাই দিছো এইটো এটা চাওক এইটো যদি আপুনি চাই এইটো চাওক ইয়াত দুটা বস্তু প্লাছ কৰি দিলে এইটো বস্তু প্লাছ কৰি দিলে কেনেকুৱা হৈছে আৰু এইবিলাক ভিডিঅ' আজিকালি খুব ওলাইছে ঠিক আছে ইউটিউব ফেচবুকত খুব ওলাইছে কিন্তু বহুতে আজিলৈকে এইবিলাক নাজানে যে ক'ত পায় কেনেকৈ ডাউনলোড কৰিবলৈ বা কেনেকৈ ইউটিউবত আপলোড কৰিবলৈ ঠিক আছে তো অলৰেডি মোৰ ভিডিঅ' ডাউনলোড কৰা আছে আপুনি ডাউনলোড কৰা প্ৰচেছটো মই আপোনাক হলো দেখাই দিছো শিকাই দিছো আপোনাক চাই যাওক তো আপোনাক মই যিকোনো এটা আপোনাক যিটো ভিডিঅ' আপোনাক ল'ব বিচাৰে সেই ভিডিঅ'টো আপুনি ক্লিক কৰিব ধৰিলো মই এই ভিডিঅ'টো ল'ব বিচাৰিছো এই ভিডিঅ'টো মই ক্লিক কৰিলো এই ভিডিঅ'টো ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে তলত এটা শেয়াৰ অপচন পাব শেয়াৰ অপচনত আপুনি ক্লিক কৰিব শেয়াৰ অপচনত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকৈ স্ক্ৰল কৰিব স্ক্ৰল কৰাৰ পিছত আপুনি পাব কপি লিংক বুলি ঠিক আছে কপি লিংকত আপুনি ক্লিক কৰিব ইয়াৰ লিংকটো কপি হৈ যাব তাৰ পিছত আপোনালোকে ডাইৰেক্টলি ইয়াৰ পৰা ওলাই আহিব ইয়াৰ পৰা ওলাই অহাৰ পিছত আপোনালোকে গুগলত যাব বা নাইবা ক্ৰম ব্ৰাউজাৰত যাব তাত গৈ আপোনাৰ সাৰ্চ বাৰত গৈ সাৰ্চ কৰিব Pinterest ভিডিঅ' ডাউনলোড বুলি ঠিক আছে আপুনি এনেকৈ গৈ সাৰ্চ কৰিব Pinterest ভিডিঅ' ডাউনলোড বুলি আপুনি ধুনীয়াকৈ চাই লওক তাৰ পিছত আপোনালোকে প্ৰথমতে যেটো ওয়েবসাইট আহিব প্ৰথমৰ ওয়েবসাইটটো আপুনি ক্লিক কৰিব লাগিব প্ৰথমৰ ওয়েবসাইটটো যেতিয়া আপুনি ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা এখন ইন্টাৰফেস আহিব অহাৰ পিছত ইয়াত আপোনালোকে যেটো লিংক আপুনি কপি কৰি আনিছিলে এটা আপোনালোকে পেষ্ট কৰি দিব ঠিক আছে মই এই লিংকটো কপি পেষ্ট কৰি দিছো মোৰ এটা যেটো এডছ আহিছে ডাউনলোডত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেকুৱা প্ৰসেস ল'ব ঠিক আছে মাত্ৰ 5 সেকেন্ড বা 10 সেকেন্ড সময় ল'ব যদি নেট সাৰ্ভাৰ আৰু বেছি আৰু সোনকালে হ'ব ঠিক আছে তো আপুনি তললৈ স্ক্ৰল ডাউন কৰি যাব আৰু ইয়াত চাওক আপোনালোকৰ ইয়াত ভিডিঅ'টো আহি গ'ল ঠিক আছে তো আপুনি ইয়াত যদি 3 ডট আছে 3 ডটত ক্লিক কৰি আপোনালোকে ভিডিঅ'টো ইয়াত ডাউনলোড অপচনত ক্লিক কৰি আপুনি ভিডিঅ'টো ডাউনলোড কৰি ল'ব ডাউনলোড কৰি লোৱাৰ পিছত এতিয়া আহে আপোনালোকৰ এডিটিং প্ৰসেসটো এটা আপোনালোকে এডিটিং কৰিব কেনেকৈ যদি আপোনালোকে ভিডিঅ'টো ইয়াৰ পৰা আপুনি যেনেকৈ ডাউনলোড কৰিছে তেনেকৈ যদি আপুনি ডাইৰেক্টলি ইউটিউবত আপলোড কৰে তেতিয়াহলে আপোনালোকৰ এটো চেনেল মনিটাইজ কেতিয়াও নহয় আৰু লগতে আপোনাৰ ৰিউজ কন্টেন্ট আহিব কপিৰাইট ষ্ট্ৰাইক আহি যাব কপিৰাইট ক্লেম আহি যাব পাৰে গতিকে ইয়াত এটো যে যেনেকৈ দি আছে আপুনি তেনেকৈ আপলোড কৰিলে নহব ইয়াত আপোনাৰ চেঞ্জেছ কৰিবলগীয়া আছে মাত্ৰ সৰু সৰু এডিটিং আছে বৰ বেছিও নহয় একদম হাৰ্ড এডিটিংও নহয় আপোনালোকে যেটো এডিটিং সফটওয়্যাৰ ভাল পায় সেই এডিটিং সফটওয়্যাৰটো আপুনি ওপেন কৰিব মই যেটো কাইনমাষ্টাৰ ভিডিঅ' এডিটিং কৰো কাইনমাষ্টাৰটো মই ভিডিঅ'টো আপোনাক এডিট কৰাটো ধুনীয়াকৈ শিকাই দিম ঠিক আছে মই কাইনমাষ্টাৰ এপছটো মই ওপেন কৰি লৈছো তাৰ পিছত আপোনাক গোটেইখিনি প্ৰসেছটো দেখাই আছো আপোনালোকে আপোনাৰ নিজৰ এডিটিং সফটওয়্যাৰটো ওপেন কৰি লওক মই যেটো কাইনমাষ্টাৰ এডিট কৰো গতিকে মই আপোনাক কাইনমাষ্টাৰ দেখাই দিছো যিসকলে কাইনমাষ্টাৰ এপ্লিকেশনটো যদি আপুনি এডিটিং কৰে তেতিয়াহলে আপুনি কাইনমাষ্টাৰ এপছটো ওপেন কৰি ল'ব ওপেন কৰাৰ পিছত আপুনি প্লাস অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি এই সাইজটো সিলেক্ট কৰিব যেটা আমি শৰ্ট ভিডিঅ' আপলোড কৰিম ঠিক আছে আমাৰ শৰ্ট সাইজ লাগে তো আপুনি এই শৰ্ট সাইজটো আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ ডাইৰেক্টলি গ্যালাৰীত আহি যাব ইয়াৰ পৰা আপুনি যিকিটা ভিডিঅ' ডাউনলোড কৰিছিলে সেই ভিডিঅ'কিটা আপোনালোকে ইয়াৰ পৰা লৈ ল'ব ঠিক আছে আৰু মই ভিডিঅ' যিকিটা ডাউনলোড কৰিছিলো সেইকিটা মই ইয়াৰ পৰা লৈ লৈছো যেটো ভিডিঅ' মই ডাউনলোড কৰিছিলো ভিডিঅ' ডাউনলোড কৰা কিটা মই লৈ লৈছো ওকে মই এই ভিডিঅ'টো মই লৈ লৈছো ঠিক আছে আৰু এই ভিডিঅ'টো চাওক এটো এটা মই আপোনাক অকমান প্লে কৰি দেখাই দিছো ঠিক আছে এছক প্লে কৰি দেখাই দিছে এটা এনেকুৱা আছে ভিডিঅ'টো যদি ফাষ্ট আছে তেও আপোনালোকে স্লো কৰিব লাগিব যদি স্লো আছে তেতিয়ালে অলপ ফাষ্ট কৰিব লাগিব ঠিক আছে আৰু তাৰ পিছত ইয়াত আপোনালোকে অলপ কালাৰ গ্ৰেডিংও কৰিব লাগিব আৰু ইয়াত যেটো অৰিজিনাল সাউন্ড আছে হেতু আপোনালোকে মিউট কৰিব লাগিব ঠিক আছে তো এটা মই এটা আপোনাক মই কৰি দেখাই দিছো তো প্ৰথমতে আমি কি কৰিম ইয়াৰ যেটো সাউন্ড আছে অৰিজিনাল সাউন্ডটো আমি মিউট কৰিম তো আপোনালোকে ভিডিঅ' লেয়াৰত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ ওপৰত ভলিউম অপচন আহিব বা মিক্সাৰ তো ইয়াত আপোনালোকে যোৱাৰ পিছত আপোনালোকে এটো 0 কৰি দিব ঠিক আছে আপোনালোকে এনেকৈ 100% হৈ থাকিব আপুনি এটো 0 কৰি দিব নাইবা আপোনালোকে ইয়াত ক্লিক কৰি আপোনালোকে এটো মিউট কৰি দিব পাৰে ওকে হৈ গ'ল তাৰ পিছত এটো আমি অকমান ভিডিঅ'টো অকমান স্লাইড স্পীড কৰিম ঠিক আছে এনেকৈ ক্লিক আকৌ ভিডিঅ' লেয়াৰত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে পাব স্পীড অপচনত ক্লিক কৰাৰ পিছত অকমান স্লো অকমান ফাষ্ট কৰি দিব ফাষ্ট বা স্লো যিকোনো এটা অলপ কম বেছি কৰি দিব ওকে ৰাইট কৰি দিব তাৰ পিছত এতিয়া আপোনালোকে ইয়াত আকৌ এবাৰ ভিডিঅ' লেয়াৰত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এতিয়া আমি কি কৰিব লাগিব কালাৰ গ্ৰেডিং কৰিব লাগিব ঠিক আছে কালাৰ গ্ৰেডিং কৰিবলৈ আমি ভিডিঅ' লেয়াৰত যেতিয়া ক্লিক কৰাৰ পিছত আপুনি তললৈ যাব তললৈ যোৱাৰ পিছত এটা অপচন পাব
এডজাষ্টমেন্ট বুলি ঠিক আছে এটা যে আছে এডজাষ্টমেন্টত আপুনি ক্লিক কৰিব এডজাষ্টমেন্টত ক্লিক কৰাৰ পিছত আপুনি যেটো ব্ৰাইটনেছ আছে ব্ৰাইটনেছটো আপুনি কম বেছি কৰিব পাৰিব ঠিক আছে এনেকে অলপ কম বেছি কৰি দিব তাৰপিছত আপোনাৰ কন্টেক্ট যেটো আছে কন্টেক্টটো আপুনি অলপ এনেকে হাই কৰি দিব তাৰপিছত আপুনি সিচুৱেশনটো এনেকে কম বেছি কৰি লব আপোনাৰ নিজৰ ইচ্ছামতে আপুনি কৰিব ভিডিওটো চাই লব কোৱালিটি কেনেকুৱা হৈ গৈ থাকে ঠিক আছে এনেকে আপুনি এইবিলাক কম বেছি অলপ কৰি গৈ থাকিব গুটেকেইটা এনেকা অলপ চলপ কৰি দিব হাইলাইটটো কৰি দিব এনেকে কৰি দিব হাইলাইটটো যদি মই এনেকে বেছিকৈ দিছো ওকে এনেকে দি দিছো তাৰপিছত শ্যাডোটো এনেকে দি দিছো ইমানখিনি আপুনি কৰি দিয়াৰ পিছত আপুনি ৰাইট ক্লিক কৰি দিব আৰু ভিডিওটো আপোনাৰ এইটো কমপ্লিট হৈ গল এতিয়া আপুনি ভিডিওটো কি কৰিব লাগিব এক্সপোৰ্ট কৰিব লাগিব অৰ্থাৎ ইয়াৰ পৰা সেভ কৰিব লাগিব আপোনাৰ গ্যালাৰীলৈ লৈ যাব লাগিব ঠিক আছে এতিয়া মই আপোনাক এটা ডাইৰেক্টলি গ্যালাৰীলৈ লৈ পিনে মই আপোনাক দেখাই আছো আপুনি কি কৰিব ভিডিওটো যেটো অৰিজিনাল সাউন্ডটো মিট কৰিব কালাৰ গ্ৰেডিং কৰিব লাগিব আৰু ইয়াৰ যেটো স্লো এৰি আছে লেগটো আছে আপোনাৰ স্পিড নে স্লো হেতু আপোনাক অলপ কম বেছ কৰিব লাগিব ওকে ইমানখিনি কমপ্লিট কৰি দিয়াৰ পিছত আপোনাক ওপৰত যেটো কাৰ্সিন আছে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি ভিডিওটো এক্সপোৰ্ট কৰি ল'ব ঠিক আছে আৰু আপুনি যেটো লো আৰু হাই আছে এটো আপোনাক সদায় ফুল কৰি ল'ব এটো আপোনাৰ এনেকে ফুল কৰি ল'ব আৰু যেটো মই ফুল কৰি পিনে আপোনাক তলত যেটো আপুনি এক্সপোৰ্ট অপচন আছে এক্সপোৰ্টত ক্লিক কৰিব এক্সপোৰ্টত ক্লিক কৰিলে লগে লগে আপোনাৰ ভিডিওটো ইয়াত এক্সপোৰ্ট হোৱা ষ্টাৰ্ট হৈ যাব ঠিক আছে মোৰ যেটো ইয়াত ভিডিওটো এক্সপোৰ্ট হোৱা ষ্টাৰ্ট হৈ গৈছে আৰু অকমান টাইমৰ ভিতৰতে মোৰ এইটো ভিডিওটো সেভ হৈ যাব আৰু গ্যালাৰীলৈ আহি যাব তাৰ পিছত এটা মই আপোনাক দেখাম আপোনাক এতিয়া ইউটিউবত আপোনাক আপলোড কৰিব কেনেকৈ ঠিক আছে মোৰ ভিডিওত সেভ হৈ গল সেভ হৈ যোৱাৰ পিছত এতিয়া মই ইউটিউবত গৈ আপোনাক আপলোড কৰি দেখাই দিছো যে আপলোড কেনেকৈ কৰিব সো এতিয়া আপোনাক আপলোড কৰিব হলে আপোনাক প্ৰথমত যেতিয়া ইউটিউব এপ্লিকেশনটো ওপেন কৰিব ওপেন কৰাৰ পিছত আপোনাক ওপৰতে এটা অপচন পাব এই অপচনটোত আপুনি ক্লিক কৰিব ঠিক আছে ইয়াৰ পৰা আপুনি এতিয়া ট্ৰেন্ডিং মিউজিক বা সং ব্যাকগ্ৰাউন্ড মিউজিক ল'ব লাগিব তেতিয়াহে আপোনাৰ ভিডিওটো ভিউজ আহিব আপোনাৰ যদি 0 সাবস্ক্ৰাইবাৰ আছে তেতিয়াও আপোনালোকৰ ভিডিওত ভিউজ হোৱা ষ্টাৰ্ট হ'ব সেই কাৰণে আপোনালোকে ওপৰত যেটো অপচন আছে ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপুনি ট্ৰেন্ডিংত ক্লিক কৰিব ট্ৰেন্ডিংত ক্লিক কৰি দিয়াৰ পিছত ইয়াত আপোনালোকৰ যিমান ব্লেক ট্ৰেন্ডিংত এতিয়া চলি আছে বৰ্তমান হেবিলাক আপোনালোকে শো কৰিব ঠিক আছে তো মই ইয়াত মিউজিকত ক্লিক কৰিম যেটো মোৰ মিউজিক লাগে আৰু ইয়াৰ পৰা আপোনালোকে যেটো মিউজিক আপোনাৰ লাগে সেই মিউজিকটো আপোনালোকে ইয়াৰ পৰা সিলেক্ট কৰি ল'ব পাৰে ঠিক আছে আপুনি সাৰ্চ কৰি ল'ব পাৰে ইয়াত সাৰ্চ বাৰত সাৰ্চ কৰিব না আপোনালোকে নিজৰ ইচ্ছামতে লৈ ল'ব পাৰে মই ইয়াৰ পৰা যিকোনো এটা মই ভিডিও সং এটা মই অডিও এটা মই যিকোনো এটা লম এটোত যেনিবা ক্লিক কৰিলো এটো মোক লাগে তাৰ পিছত আপুনি যদি ভিডিওটো ওপেন হ'ব ওপেন হোৱাৰ পিছত আপোনালোকে ইয়াত এটা শেয়াৰ অপচন পাব ঠিক আছে বা ৰিমিক্স অপচন পাব তো ইয়াত আপোনালোকে যেটো ৰিমিক্স অপচন আছে ৰিমিক্সত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে সাউন্ড অপচন আছে সাউন্ডত ক্লিক কৰিব সাউন্ডত ক্লিক কৰাৰ লগে লগে ইয়াৰ পৰা আপোনালোকে এতিয়া আপোনাৰ ভিডিওটো ল'ব লাগিব ঠিক আছে মই ভিডিওটো পটাপট লৈ লৈছো ওকে মই ভিডিওটো লৈ ললো লৈ লোৱাৰ পিছত ডান অপচনত ক্লিক কৰিব ডান অপচনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ভিডিওটো প্ৰসেসিং হোৱা ষ্টাৰ্ট হৈ যাব ঠিক আছে প্ৰসেসিং হোৱাৰ পিছত আপোনালোকে ইয়াত এটা থাম্বনেইল আৰু টাইটেল লগতে ডেসক্ৰিপচন ট্যাগস সকলোবিলাক আপোনালোকে লিখিব ঠিক আছে ৰাইট ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াৰ ভিডিওটো আহা ষ্টাৰ্ট হৈ যাব ঠিক আছে ভিডিওটো আহি যাব ওকে মোৰ ইয়াত ভিডিওটো আহি গল আৰু ভিডিওটো চাওক এনেকুৱা ধৰণৰ হৈছে ঠিক আছে আৰু আপোনালোকে যদি ইয়াত কিবা টেক্সট লিখিব বিচাৰে তেতিয়ালে আপোনালোকৰ যে ডাবল এ লিখা আছে ইয়াত যদি আপুনি ক্লিক কৰে ইয়াত আপোনালোকে কিবা টেক্সট লিখিব পাৰিব ঠিক আছে আপোনাৰ ইচ্ছা এটা আপুনি লিখিব তো এতিয়া আপোনালোকে ইয়াত কি কৰিব লাগিব আপোনালোকে সাউন্ডটো এডজাস্ট কৰিব লাগিব যদি আপোনালোকে ভয়েস ওভাৰ কৰিছে তেতিয়ালে আপোনালোকে ইয়াত ভয়েসটো মিলাব লাগিব যদি আপোনালোকে ভয়েস ওভাৰ কৰা নাই তেতিয়ালে ইয়াত আপোনাৰ সাউন্ডৰ এডজাস্ট কৰিব লাগিব ঠিক আছে আপোনালোকে ইয়াত ওপৰত দুটা আঁচ দেখিছে এডজাস্টমেন্টৰ ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত ইয়াত আপোনাৰ যেটো অৰিজিনাল সাউন্ড থাকিব যদি আপুনি ভয়েস ওভাৰ কৰিছে ভিডিওটো এডিটিং কৰোতে তেতিয়ালে আপুনি ভয়েস ওভাৰ সাউন্ড আপুনি এটো ফুল কৰি দিব ঠিক আছে এনে ফুল কৰি দিব যদি আপোনালোকে নাই আপোনালোকে যদি ভয়েস ওভাৰ কৰা নাই তেতিয়ালে আপুনি এটো 0 থাকিব দিব নেক্সট আপোনালোকে এটো তলৰটো সংৰটো আপুনি একদম 100% কৰি দিব ঠিক আছে তাৰপিছত ৰাইট ক্লিক কৰি দিব ৰাইট ক্লিক কৰি দিয়াৰ পিছত আপুনি নেক্সটত ক্লিক কৰিব নেক্সটত আপুনি ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ইয়াত এটা আহিব এড ডিটেইলছ ইয়াত এটা আপোনালোকে ভিডিওটোৰ বিষয়ে দিব লাগিব ঠিক আছে তো এতিয়া আপোনালোকে ইয়াত প্ৰথমতে লগাব লাগিব থাম্বনেইলটো লগাব হলে আপোনালোকৰ ইয়াত যেটো পেন্সিল আইকন আছে পেন্সিল আইকনত ক্লিক কৰিব পেন্সিল আইকনত ক্লিক কৰাৰ পিছত আপোনালোকৰ তলৰ ইয়াত আপোনাৰ ভিডিওটো ওলাইছে আৰু ইয়াত ওলাইছে ঠিক আছে ইয়াৰ পৰা আপোনালোকে এটো ঘৰটো যত আপোনালোকে নি ৰখাব সেইটো আপোনাৰ এটা ক্যাপচাৰ হৈ যাব ঠিক আছে মই এটো জানিবা ইয়াত ৰাখিছো আৰু ইয়াৰ পৰা এনেকে এটো মই এনেকে এটো আপোনাৰ ইচ্ছামতে আপুনি এনেকে ধুনীয়াকৈ ৰাখি ল'ব পাৰে আপুনি কেনেকৈ দিব বিচাৰে এটা আপুনি এনেকে এটা যিকোনো এটা সাইড আপোনাক ক্যাপচাৰ কৰি ল'ব ঠিক আছে এনে কৰি লোৱাৰ পিছত আপুনি ডান অপচনত ক্লিক কৰি দিব মই এটো যেটো হৈ গল থাম্বনেইল নেক্সট ইয়াত এটা আপোনাক টাইটেল লিখিব লাগিব এটা টাইটেলটো আপুনি ইয়াত আপুনি ভিডিওটো আপোনাৰ ৰিলেটেড যেটো টাইটেল হয় সেটো লিখিব পাৰে নহলে মই ইয়াত হ্যাশট্যাগ দুটামান দি দিছো যদি মই দিও ইয়াত ভাইৰেল ভিডিও বুলি ভাইৰেল শৰ্ট এন্ড ভাইৰেল ভিডিও and trending shorts এটো মই হ্যাশট্যাগ নলগালো ৰব এক সেকেন্ড মই হ্যাশট্যাগটো লগাই দিছো
ওকে ট্ৰেন্ডিং শৰ্টস মানে হৈ গ'ল তাৰপিছত মই ইয়াত আপলোড শৰ্টত মই ক্লিক কৰি দিলোঁ মোৰ ভিডিঅ'টো আপলোড হোৱা ষ্টাৰ্ট হৈ গ'ল ঠিক আছে তো এতিয়া আপোনালোকে এইটো হেৰিত যাব ৱাট ষ্টুডিঅ'ত যাব আৰু ৱাট ষ্টুডিঅ'ত গৈ পিনে আপোনালোকে তাত গৈ আপোনালোকে ডেছক্ৰিপশ্যন আৰু টেক্সটটো দি পিনে আপোনালোকে এইটো পাব্লিছ কৰি দিব ঠিক আছে সো এনেকৈ আপোনালোকে যদি ভিডিঅ'বিলাক আপোনালোকে আপলোড কৰে আপোনাৰ ভিডিঅ' 100% মনিটাইজ হ'ব আৰু আপোনাৰ ইউজ কন্টেন্ট কপিৰাইট ক্লেইম এইবিলাক একো নাহে আৰু মই যেনেকৈ আপোনাক প্ৰচেছখিনি শিকাই দিছোঁ তেনেকৈ আপোনালোকে কামবিলাক কৰিব লাগিব ঠিক আছে আৰু এনেকৈ আপোনালোকে যদি ইউটিউব চেনেলত আপোনালোকে কপিৰাইট চেনেলত যদি আপোনালোকে আপলোড কৰে তেতিয়াহ'লে আপোনালোকে ইউটিউবৰ পৰা বহুত টকা উপাৰ্জন কৰিব পাৰিব ঠিক আছে সো আশা কৰোঁ আপোনালোকে ভিডিঅ' চাই ভাল পাইছে সো এনেকুৱা নতুন নতুন ইনফৰমেশ্যন ভিডিঅ' পাই থাকিবলৈ বা ইউটিউব ৰিলেটেড ভিডিঅ' পাই থাকিবলৈ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব কাষত থকা বেল আইকনটো বা অলটো প্ৰেছ কৰিব যেতিয়া নেকি এনেকৈ মই নতুন নতুন ইনফৰমেশ্যন ভিডিঅ' দিওঁ সো পুনৰ আপোনালোকে চাব লাগিব ঠিক আছে আৰু ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিয়ক আৰু লাইক এটা কৰি থ'ব আৰু কমেণ্টটো কিন্তু কৰিবলৈ নাপাহৰিব ঠিক আছে তেনে বন্ধুসকল আজিলৈ ইমানে পুনৰ নতুন ভিডিঅ' সৈতে মই আপোনালোকক পাম বাই